গুৱাহাটীৰ নীলাচল পাহাৰত থকা এটা মন্দিৰ য'ত পিৰিয়ডছক পূজা কৰা হয় প্ৰত্যেক বছৰে এখন খুব ডাঙৰ মেলা হয় ইয়াত যিখন চাবৰ কাৰণে বহু দূৰ দূৰণিৰ পৰা মানুহ আহে মোৰ এয়া অম্বুবাচী মেলালৈ অহা পঞ্চমবাৰ আপোনাৰ কেইবাৰ কমেণ্টত জনাবচোন গেটৰ সন্মুখৰ পৰা এনেদৰে চেণ্ডেলবোৰ খুলি থৈ যাব লাগে দেখিছেনে আমিও গাড়ীতে খুলি আহিছোঁ খোজকাঢ়ি গৈ থকাৰ মাজে মাজে জুচৰ পৰা গ্লুকন দি পানী চাহ গোটেইখিনি ধুনীয়াকৈ যোগান ধৰা হৈছে আমিও খালোঁ কিবাকিবি গধূলি ছটাৰ পাছত সোমাব দিয়া নাই সেইবাবে আমি চাৰে পাঁচটাতে আহি গৈছোঁ আৰু ৰ'দটো নোহোৱা বাবে খোজকাঢ়িও ভাল লাগিছে দিনত যিহেতু বহুত গৰম সেইবাবে গধূলি আহিছোঁ গৈ আছোঁ এনেদৰে মাজে মাজে পানী খাই খাই আৰু মানুহবিলাকক এনেদৰে মাজে মাজে ৰখাই দিয়া হৈছে যাতে মন্দিৰত ভিৰ নহয় অলপমান ৰখাই পেলাই যাব দিয়া হয় মন্দিৰ গ'লে সাধাৰণতে আমি যিহে যিখন গেটেৰে সোমাওঁ সেইখন গেটেৰে সোমাব দিয়া হোৱা নাই ডেৰ কিলোমিটাৰমান এক্সট্ৰা ঘূৰিবলগীয়া হৈছে চাৰি ঘণ্টাৰ পাছত যেতিয়া মন্দিৰৰ ভিতৰত সোমাওঁ আৰু ইমানবোৰ ভক্তৰ ভিৰ দেখি মই সঁচাকৈ আচৰিত হৈ গৈছিলোঁ এক বুজাব নোৱাৰা অনুভূতি তাত গ'লেহে আচলতে বুজি পোৱা যায় ইমান দেৰি কষ্ট যেন মন্দিৰটো পোৱাৰ পিছতহে সাৰ্থক হোৱা যেন লাগিল তাত গৈ চব কষ্ট শেষ হৈ যায় মোৰ বহুত ভাল লাগিলে গৈ আজিলৈ ইমানেই আছিলে